হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। আজি লৈ আহিছোঁ তোমালোকৰ বাবে হৈ যোৱা অসমীয়াৰ কুৱেশ্যন পেপাৰখন, মানে 2024 চনৰ ক্লাছ 12ৰ যি ব'ৰ্ড এক্সাম হৈছিল তাৰ অসমীয়া কুৱেশ্যন পেপাৰখনৰ চলিউশ্যন। এইটো পাৰ্ট 2। ইয়াৰ পাৰ্ট 1টোত মই গদ্য অংশৰ 1 নম্বৰ এণ্ড 2 নম্বৰৰ কুৱেশ্যনৰ আনচাৰবোৰ ডিছকাশ্যন কৰিছিলোঁ। ইয়াত অকল মই কবিতা অংশৰ 1 মাৰ্কছ এণ্ড 2 মাৰ্কছৰ কুৱেশ্যনৰ আনচাৰবোৰ ডিছকাছ কৰিম। তো তোমালোকে সেইটো ভিডিঅ' নাচালে আগত চাই আহাগে, পিছত এইটো চাবা। তো ব'লা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমাৰ কবিতাৰ অংশৰ যিটো কুৱেশ্যন আছিল সেয়া ষ্টাৰ্ট হৈছে আমাৰ 5 নম্বৰৰ পৰা। ঠিক আছে, 5 নম্বৰৰ কুৱেশ্যনটো হ'ল মাধৱদেৱৰ বৰগীতৰ প্ৰধান বৈশিষ্ট্য কি? ইয়াৰ উত্তৰ হ'ব বাৎসল্য ভাৱৰ প্ৰকাশ আৰু বাৎসল্য ভাৱৰ প্ৰকাশ আনচাৰটো। 6 নম্বৰ কুৱেশ্যনটো হ'ল অসমীয়া ভাষাত চুফী সাধকসকলৰ ভাৱধাৰা প্ৰথমে কোনগৰাকী কবিৰ কবিতাত প্ৰকাশ পায়? ইয়াৰ উত্তৰত আমি লিখিব লাগিব মফিজুদ্দিন আহমদ হাজৰিকাৰ। এতিয়া আহোঁ আমাৰ গ নম্বৰ কুৱেশ্যনটোলৈ। গ নম্বৰ কুৱেশ্যনটো হৈছে নিয়ৰৰ মালা গাঁঠি লৈ সোণালী সাজেৰে কোনে আহে বুলি কবিয়ে কৈছে? ইয়াৰ উত্তৰটো হ'ব ঊষা। ঘ নম্বৰ কুৱেশ্যনটো হ'ল আলু কলে উঠি আহি কোনে বেলিমুৱা হৈ হাঁহে? উত্তৰ হ'ব পদুম ফুল। ঙ নম্বৰ কুৱেশ্যনটো হ'ল কাঠমিস্ত্ৰীৰ ঘৰ কবিতাটি কবিৰ কোনখন সংকলনৰ পৰা লোৱা হৈছে? ইয়াৰ উত্তৰ হ'ব অভিযান আৰু অন্যান্য কবিতা নামৰ সংকলনৰ পৰা লোৱা হৈছে। মুখ তোল আঘোণ পংক্তিটিৰ অৰ্থ কি? মুখ তোল আঘোণ পংক্তিটিৰ অৰ্থ হ'ল পকা ধানেৰে পৰিপূৰ্ণ হোৱা আঘোণক বুজাইছে। মানে মুখ তোল আঘোণ পংক্তিটিয়ে পকা ধানেৰে পৰিপূৰ্ণ হোৱা আঘোণক বুজাইছে। এতিয়া দ্বিতীয় 6 নম্বৰ কুৱেশ্যনটো হ'ল উভতি নহাৰ কবিতা কোন শ্ৰেণীৰ কবিতা? ইয়াৰ উত্তৰত আমি লিখিব লাগিব উভতি নহাৰ কবিতা আধুনিক শ্ৰেণীৰ কবিতা। ঠিক আছে, এতিয়া আহোঁ আমি যিটো আমাৰ 6 নম্বৰ আছিল সেই 6 নম্বৰৰ ক নম্বৰ কুৱেশ্যনটোলৈ। ইয়াক সুধিছে আমাৰ তোমাৰ পাঠেয় বৰগীতটিৰ কেৱল ধ্ৰুৱ অংশটি লিখা। তো এইটো মই কিতাপতে দেখাই দিছোঁ। কিতাপৰ এইটো 96 পেজত আছে। এইটো আনচাৰটো এইটো লিখিব লাগিব উঠৰে উঠ বাপু গোপাল হে নিশা পৰভাতে ভৰিল কমল নয়ন বুলি ঘনে ঘনে জহুৱা ডাকিতে লৈ ল। এইটো লিখিলে তোমালোকে মাৰ্কছ পাই যাবা। ঠিক আছে, এতিয়া আহোঁ 6 নম্বৰ কুৱেশ্যনটোলৈ। ইয়াত সুধিছে কোন চনত আৰু কোন ঠাইত মফিজুদ্দিন আহমদ হাজৰিকাৰ জন্মগ্ৰহণ কৰিছিল? ইয়াৰ উত্তৰটো হ'ব 1870 চনত ডিব্ৰুগড়ত মফিজুদ্দিন আহমদ হাজৰিকাই জন্মগ্ৰহণ কৰিছিল। গ নম্বৰ কুৱেশ্যনটো হ'ল নলিনীবালা দেৱীৰ স্বদেশ প্ৰেমৰ সুৰ প্ৰবাহিত হোৱা দুখন কাব্যগ্ৰন্থৰ নাম লিখা। ইয়াৰ উত্তৰত তোমালোকে লিখিব লাগিব জাগৃতি আৰু যুগ দেৱতা। ঠিক আছে, দেৱতাটো একেলগে হ'ব দেই। এতিয়া আহিলোঁ আমাৰ ঘ নম্বৰ কুৱেশ্যনটোলৈ। পূজাৰ 16 বিধ উপকৰণৰ যিকোনো 4টা উপকৰণৰ নাম উল্লেখ কৰা। ইয়াৰ কুৱেশ্যনটো আমাৰ বুকৰ 115 নম্বৰ পেজত আছে, তাতে চাই ল'ব ব'লা। 115 নম্বৰ পেজত আছে আমাৰ, এইটো 126। এইটো আনচাৰটো এইটো সৰু প্ৰচাৰ পূজাৰ 16 বিধ উপকৰণ। সেইবোৰ হ'ল আসন, স্বাগত, পাদ্য, অৰ্ঘ্য, আচমনীয়, মধুবৰ্গ, পুনৰাচমনীয়, স্নান, বসন, আভৰণ, গন্ধ, পুষ্প, ধূপ, দীপ, নৈবেদ্য আৰু বান্দনা। ঠিক আছে, এতিয়া ব'লা নেক্সট কুৱেশ্যনটো চাওঁ। নেক্সট কুৱেশ্যনটো হ'ল কাঠমিস্ত্ৰীৰ ঘৰ কবিতাটি প্ৰথম কোন সন্মিলনৰ কোনখন মুখপত্ৰত প্ৰকাশ পাইছিল? ঠিক আছে, ইয়াৰ আনচাৰটো তোমালোকে লিখিব লাগিব অসম ছাত্ৰ সন্মিলনৰ মুখপত্ৰ মিলনত প্ৰকাশ পাইছিল। প্ৰথম 6 নম্বৰ কুৱেশ্যনটো হ'ল আঘোণৰ কুঁৱলী কবিতাটিত বৌদেওক উদ্দেশ্যি কবিয়ে কি কথা কৈছিল? ইয়াৰ উত্তৰটো আমি 128 পেজত পাম বুকৰ, তাতে চাই লওঁগৈ ব'লা। 128 পেজ। অ'কে, আমি ওলাই ল'লোঁ 128 পেজ। আনচাৰটো হ'ব এইখিনি বৌদেউ আপুনি যে কৈছিলে সেউতীৰ কথা মোৰ কথা সেউতীক কৈছিল জানো? এইখিনি লিখিলেই হ'ব তোমালোকে। এতিয়া আহোঁ আমি দ্বিতীয় 6 নম্বৰ কুৱেশ্যনটোলৈ, যিটো হ'ল আমাৰ শব্দ অৰ্থ। এতিয়া ঝাণ্ডা নামৰ শব্দটোৰ অৰ্থ হ'ব পতাকা আৰু তামঘিৰা নামৰ শব্দটোৰ অৰ্থ হ'ব তম্বু। ঠিক আছে, তো পাৰ্ট 2 আজি ইমানখিনিলৈকেই হ'ব।
এইখিনিত মই তোমালোকক কবিতা অংশৰ 1 নম্বৰীয়া আৰু 2 নম্বৰীয়া কুৱেশ্যন আনচাৰবোৰৰ বিষয়ে ক'লোঁ নেক্সট ভিডিঅ'ত মই তোমালোকৰ কৈশোৰকাল আৰু এইটো মূল্যবোধ নামৰ শিক্ষা দুটা পাঠ আছে যে সেই দুটাৰ চমু কুৱেশ্যনবোৰৰ আনচাৰ দিম কিপ ৱাচিং কিপ লাভিং বাই বাই